হ্যালো মাই ডিয়ার ফ্রেন্ডস, আপনারা সকলকে আপনাদের প্রিয় ইউটিউব চ্যানেল নুরুল আলম নাজুলৈ আন্তরিক স্বাগতম জানাইছো। আজি আমি এই ভিডিওটি অসম আরক্ষীর যেটা উপ পরিদর্শকর পরীক্ষা অনুষ্ঠিত হব গৈ আছে, সেই পরীক্ষা সম্পর্কে কেইটামান অতি দরকারি প্রশ্ন আপনাদের শেয়ার করব। আপনারা নিশ্চয় ইয়ারপর পরীক্ষার প্রশ্ন পাবই, আপনাদের ভিডিওটি সম্পূর্ণক চাব, নিশ্চয়ক উপকৃত হব। আহকচোন বাৰু আমি প্ৰশ্ন উত্তৰসমূহ জানি লওঁ। প্ৰথম প্ৰশ্নটি আছে, কোন তাৰিখত অসম আৰক্ষী দিৱস পালন কৰা হয়? আৰু ইয়াৰ যিখিনি আমাক বিকল্প দি আছে, এই বিকল্পসমূহৰ ভিতৰৰ শুদ্ধ বিকল্পটি হ'ব আমাৰ যিটো খ অপশ্যন দিয়া আছে, এয়া আমাৰ শুদ্ধ উত্তৰ। খ অপশ্যনত আমাক দিয়া আছে 1 অক্টোবৰ। 1 অক্টোবৰত অসমত অসম আৰক্ষী দিৱস হিচাপে পালন কৰা হয়। ইয়াৰ কাৰণ হিচাপে আপোনালোকে পাব যে আই পি এছ বিষয়া কে আৰ চৌধুৰীৰ স্মৃতিত প্ৰতি বছৰে 1 অক্টোবৰত অসম আৰক্ষী দিৱস উদযাপন কৰা হয়। কিয়নো আই পি এছ বিষয়া কে আৰ চৌধুৰীয়ে 1951 চনৰ 1 অক্টোবৰত অসম আৰক্ষীৰ মুৰব্বীৰ দায়িত্ব গ্ৰহণ কৰিছিল, আৰু এইবাবেই 1 অক্টোবৰ দিনটো অসম আৰক্ষী দিৱস হিচাপে পালন কৰা হয়। পরবর্তী প্রশ্ন, নিম্নলিখিত কোন ঠাইত আরক্ষী প্রশিক্ষণ মহাবিদ্যালয় আছে? পুলিশ সকলক ট্রেনিং দিয়া কলেজ আছে, সেয়া হৈছে দেরগাঁও। দেরগাঁওত অসম আরক্ষী প্রশিক্ষণ মহাবিদ্যালয় আছে। পরবর্তী প্রশ্ন, অসম কেডারর প্রথম অসমীয়া মহিলা আই পি এস গৰাকীৰ নাম কি? আকৌ চাব প্রশ্নটি, বহুত দরকারি প্রশ্ন। অসম কেডাৰৰ প্ৰথম অসমীয়া মহিলা আই পি এছ, সেই আই পি এছ গৰাকীৰ নাম কি? ইয়াতে বিকল্পসমূহ দিয়া আছে, প্ৰস্তুতি পৰাশৰ, অনিন্দিতা পৰাশৰ, জানমণি পৰাশৰ আৰু সংযুক্তা পৰাশৰ। আপোনাৰ নিশ্চয় সকলোৱে জানে উত্তৰটি। উত্তৰটি হৈছে সংযুক্তা পৰাশৰ। তেখেত হৈছে অসম কেডাৰৰ প্ৰথম অসমীয়া মহিলা আই পি এছ বিষয়া। পৰৱৰ্তী প্ৰশ্ন, অসম আৰক্ষীয়ে কোনটো বিভাগৰ অধীনত কাৰ্যনিৰ্বাহ কৰে? অসম আৰক্ষীয়ে যি তেওঁলোকৰ দায়িত্ব পালন কৰে, ইয়াৰ কোনটো বিভাগৰ লগত, মানে কোনটো বিভাগে সেইখিনি চোৱা চিতা কৰে বা কোনটো বিভাগৰ অন্তৰ্গত হয়, সেয়া হৈছে গৃহ বিভাগ। পৰৱৰ্তী প্ৰশ্ন, অসমত কিমানটা পুলিচ ৰেঞ্জ আছে? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে 7টা। 7। অসমত 7টা পুলিচ ৰেঞ্জ আছে। পৰৱৰ্তী প্ৰশ্ন, অসমৰ পুলিচৰ কমাণ্ডো বাহিনীটোক কি নামেৰে জনা যায়? প্ৰত্যেক ৰাজ্যতে কমাণ্ডো বাহিনী থাকে, অসমৰো কমাণ্ডো বাহিনী আছে, এই কমাণ্ডো বাহিনীক কি বুলি জনা যায়? ইয়াতে বিকল্পসমূহ যি দিয়া আছে, ব্লেক কমাণ্ডো, ব্লেক পেন্থাৰ্ছ, অসম কমাণ্ডো, অসম টাইগাৰ্ছ কমাণ্ডো। ইয়াৰ শুদ্ধ উত্তৰটি হৈছে ব্লেক পেন্থাৰ্ছ। ব্লেক পেন্থাৰ্ছ নামেৰে অসমৰ যি কমাণ্ডো বাহিনী আছে সেয়া জনা যায়। পৰৱৰ্তী প্ৰশ্ন, নৰ্থ ইষ্ট পুলিচ একাডেমীৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? আমাক যি 4টা বিকল্প দি আছে, তাৰ শুদ্ধ বিকল্পটো হৈছে মেঘালয়ৰ ৰাজধানী শ্বিলঙত নৰ্থ ইষ্ট পুলিচ একাডেমীৰ মুখ্য কাৰ্যালয় অৱস্থিত। পৰৱৰ্তী প্ৰশ্ন, গুৱাহাটীত কোন চনত আৰক্ষী আয়ুক্তালয় স্থাপন কৰা হৈছিল বা হৈছে? আৰু ইয়াৰ শুদ্ধ উত্তৰটি হৈছে 2015 চনত গুৱাহাটীত আৰক্ষী আয়ুক্তালয় স্থাপন কৰা হৈছে। পৰৱৰ্তী প্ৰশ্ন, ভাৰতৰ প্ৰথম মুখ্য প্ৰতিৰক্ষা বিষয়া চীফ অফ ডিফেন্স ষ্টাফ হিচাপে কোনে নিযুক্তি লাভ কৰিছিল? আৰু আমাৰ যিখিনি বিকল্প দি আছে, ইয়াৰে শুদ্ধ বিকল্পটি হৈছে জেনেৰেল বিপিন ৰাৱাত। আপোনালোকে নিশ্চয় সকলোৱে গম পায় জেনেৰেল বিপিন ৰাৱাত 2021 চনৰ 8 ডিচেম্বৰ তাৰিখে এটি আকাশীজানৰ দুৰ্ঘটনাত পতিত হৈ মৃত্যুবৰণ কৰে। তাৰিখটো আছিল 2021 চনৰ 8 ডিচেম্বৰ তাৰিখ। আপোনালোকে নিশ্চয় বাতৰি কাকত বা টিভিত এই বাতৰি নিশ্চয় আপোনালোকে সকলোৱে দেখা পাইছে। পৰৱৰ্তী প্ৰশ্নটি আমি লৈছোঁ, একেই ইয়াৰ লগত জড়িত হয়। জেনেৰেল
বিপিন রাওয়াতৰ মৃত্যুৰ পিছত কোনে ভাৰতৰ মুখ্য প্ৰতিৰক্ষা বিষয়া চীফ অফ ডিফেন্স ষ্টাফ হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে? আৰু এই প্ৰশ্নটিৰ শুদ্ধ উত্তৰ হৈছে জেনেৰেল এম এম নাৰাৱন। এইগৰাকী ব্যক্তি তেখেতে জেনেৰেল বিপিন ৰাৱাতৰ মৃত্যুৰ পিছত তেখেতে চীফ অফ ডিফেন্স ষ্টাফ হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে। পৰৱৰ্তী প্ৰশ্ন, আৰক্ষীৰ পদবী ডিজিপি, আমি যে ডিজিপি বুলি কওঁ যে তেখেতে ডিজিপি পদত আছে, সেই ডিজিপিৰ সম্পূৰ্ণ ৰূপ কি? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে ডিৰেক্টৰ জেনেৰেল অফ পুলিচ। আমাৰ ইয়াতে যিখিনি খ বিকল্প দি আছে, ডিৰেক্টৰ জেনেৰেল অফ পুলিচ, এয়া শুদ্ধ উত্তৰ, বাকীকেইটা কিন্তু ভুল আছে। পৰৱৰ্তী প্ৰশ্ন, অসম আৰক্ষী সঞ্চালক প্ৰধানজনৰ মুখ্য কাৰ্যালয় ক'ত? অসম আৰক্ষী সঞ্চালক প্ৰধানজনৰ মুখ্য কাৰ্যালয় উলুবাৰী, গুৱাহাটীত অৱস্থিত। পৰৱৰ্তী প্ৰশ্ন, বৰ্তমান অসম আৰক্ষীৰ বৰ্তমানৰ সঞ্চালক প্ৰধান যিজন ডিজিপি আছে, ডিৰেক্টৰ জেনেৰেল অফ পুলিচ, তেখেতৰ নাম কি? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে ভাস্কৰ জ্যোতি মহন্ত। পৰৱৰ্তী প্ৰশ্ন, অসম আৰক্ষীৰ মূল মন্ত্ৰ কি? আমি যিটো মটো বুলি কওঁ, সেই মটো কি? এয়া অতি দৰকাৰী প্ৰশ্ন, আৰু ইয়াৰ শুদ্ধ উত্তৰ দিয়ে আপোনালোকে যদি থানাত যেতিয়া যদি চাইনবোৰ্ড থাকে, চাইনবোৰ্ডত অসম আৰক্ষীৰ যিটো লগ থাকে, প্ৰতীক চিহ্ন, তাৰ তলে তলে চাব, আপোনালোকে লিখা আছে এই মূল মন্ত্ৰ দি, এইটো মটো বুলি কোৱা হয়। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে জনহিত জনসেৱাৰ্থে, এয়া হৈছে শুদ্ধ উত্তৰ। পৰৱৰ্তী প্ৰশ্ন, অসম পুলিচৰ কিমানটা বেটেলিয়ন আছে? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অসম পুলিচৰ 14টা বেটেলিয়ন আছে। পৰৱৰ্তী প্ৰশ্ন, প্ৰথম অসমীয়া আৰক্ষী বেটেলিয়নৰ প্ৰথম অসম আৰক্ষী বেটেলিয়নৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? ফাৰ্ষ্ট বেটেলিয়ন যিটো আছে অসম আৰক্ষীৰ, তাৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে শিৱসাগৰত প্ৰথম অসম আৰক্ষীৰ বেটেলিয়নৰ মুখ্য কাৰ্যালয় অৱস্থিত আছে। পৰৱৰ্তী প্ৰশ্ন, আৰু আজিৰ ভিডিঅ'ৰ অন্তিম প্ৰশ্ন, আমাৰ ওচৰে পাঁজৰে ক'ৰবাত যদি কোনো অপৰাধজনিত ঘটনা সংঘটিত হয়, আমি থানাত কি কৰিব যাওঁ? FIR দিব যাওঁ। আমাৰ ঘৰত যদি চুৰি কাৰ্য সংঘটিত হয় বা কিবা অপৰাধজনিত ঘটনা হয়, তেন্তে আমি থানাত কি কৰোঁ? FIR দিব যাওঁ। আমি এয়া বহুত সঘনাই ব্যৱহৃত হোৱা শব্দ হিচাপে ব্যৱহাৰ কৰোঁ। ই আচলতে এটা এব্ৰিভিয়েটেড ফৰ্ম হয় FIR। ইয়াৰ সম্পূৰ্ণ ৰূপটো কি? ইয়াৰ সম্পূৰ্ণ ৰূপ হৈছে ফাৰ্ষ্ট ইনফৰ্মেশ্যন ৰিপৰ্ট। গতিকে ই এটা বহুত দৰকাৰী প্ৰশ্ন হয়, আপোনালোকে অলপ ভালকৈ চাব। ফাৰ্ষ্ট ইনফৰ্মেশ্যন ৰিপৰ্ট, বাকীবিলাক ওচৰে পাঁজৰে দেখাত যেন সঁচা যেন লাগিলে, সেইবিলাক সকলোকেইটা ভুল হয়। এ ভুল হয়, বি অপশ্যন চি, সকলোকেইটা ভুল হয়। অপশ্যন যিটো আমাৰ ডি আছিল, ঘ আছিল, সেয়েহে শুদ্ধ উত্তৰ। মোৰ বন্ধু বান্ধৱীসকল, ভিডিঅ'ৰ বিষয়বস্তু কেনে পালে আপোনালোকে নিশ্চয় জনাব বুলি আশা থাকিল। আৰু আজিৰ এই ভিডিঅ'টি সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকলৈ অশেষ ধন্যবাদ।